তো হে গাইছ, আজি মই আহি বৰ্তমান উপস্থিত হৈছোঁ জাগি ৰোডৰ শুকান মাছৰ বজাৰ, যিখন নেকি এছিয়া মহাদেশৰ ভিতৰতে সকলোতকৈ ডাঙৰ। আৰু গাইছ, আজিৰ ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব, তো প্ৰথমবাৰ শেষলৈকে চাই থাকক। আৰু মই ইয়াৰ ওপৰত সকলোবিলাক জনাবলৈ চেষ্টা কৰিম, মানে বজাৰখন ক'ৰ পৰা কেনেকৈ হ'লে আৰু এই বজাৰখন আগতে ক'ত আছিলে সকলোবিলাক জনাবলৈ চেষ্টা কৰিম। তো ইয়াৰ ওপৰত মোৰ ইমান জ্ঞান নাই হ'লেও আপোনালোকক জনাবলৈ চেষ্টা কৰিম, আৰু মানে যিমান পাৰো আপোনালোকক জনাবলৈ চেষ্টা কৰিম। তো বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো হে গাইছ, এতিয়া বৰ্তমান ক'ত আছোঁ জানেনে? অসম নহয় ভাৰতবৰ্ষৰ এছিয়া মহাদেশৰ ভিতৰতে ডাঙৰ শুকান মাছৰ বজাৰ জাগিৰোডত আছে বৰ্তমান। তো বজাৰখন আপোনালোক দেখুৱাম, তাৰপিছত মোৰ ৰেগুলাৰ ইণ্টাৰভিউ দিলেও নে কি হয়। তো হে গাইছ, এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো গাইছ, মোৰ এটা নতুন ব্লগত আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বৰ্তমান গাইছ আছোঁ মই জাগিৰোডৰ শুকান মাছৰ বজাৰ, এছিয়াৰ ভিতৰতে এছিয়া মহাদেশৰ দেশৰ ভিতৰতে বহুত ডাঙৰ হয়। তো এতিয়া বৰ্তমান বজাৰখন অকণমান এক্সপ্ল'ৰ কৰিম। তো গাইছ, মোৰ বসন্তী ইয়াতে থলোঁ, দাদা পৰা কুঁহিয়াৰ ৰস পৰা চালোঁ, কুঁহিয়াৰ খুব সুন্দৰ ৰস এটা পালে। আৰু এতিয়া বজাৰখন অকণমান এক্সপ্ল'ৰ কৰিম ব'লক আৰু। দাদা ইয়াৰ সদায় বজাৰ বন্ধ নাই? বুধবাৰ, বৃহস্পতিবাৰ, শুক্ৰবাৰ, বুধবাৰ, বৃহস্পতিবাৰ, শুক্ৰবাৰ। দাদা খুব সুন্দৰকৈ কুঁহিয়াৰ এটা খোৱালে, আৰু আপোনালোকে আহিলে খাব ইয়াৰ দাদা দাদা কুঁহিয়াৰ। সেইটো ৰাস্তাতে সোমাই আহিব আৰু চাইকেল এটা থলোঁ। এতিয়া ব'লক বজাৰখন অকণমান এক্সপ্ল'ৰ কৰিম। কুঁহিয়াৰ দোকানত দাদাজনক যে কৈছিলোঁ, উঠাইছিলোঁ মানে, ই অলপ ভয় খাইছে ক'ৰবাত কিবা হ'ব নেকি বুলি। চ' এদিনো উঠা নিপোৱা নহয় তেনেকুৱা, অলপ ভয় খাইছে আৰু, সুধিছে, এফালে মাতিছে, সেইফালে দাদাজনে চলে যাওঁ। কি কওঁ, কি ক'ব, মাছবিলাক ক'ৰ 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 পৰা আহে? এই বহুত বাহিৰৰ পৰা এইবিলাক মাছ আহে। ক'ৰ ক'ৰ পৰা আহে? এই মাদ্ৰাজ, কলিকাতা, মুম্বাই, মাদ্ৰাজ, কলিকাতা, মুম্বাই। ইয়াত বজাৰটো কিবা কিবা বহে, বুধবাৰ, বৃহস্পতিবাৰ, শুক্ৰবাৰ, বুধবাৰ, বৃহস্পতিবাৰ, শুক্ৰবাৰ। এখন এছিয়া এছিয়া মহাদেশৰ ভিতৰত বহুত ডাঙৰ হয় ন, বহুত ডাঙৰ, বহুত ফেমাছ হয়। চব গাইছ, কিমান শুকান মাছ, শুকান মাছ, শুকান মাছ, বহুত শুকান মাছ হয় একদম। আপোনালোকে আহি পেলাই এবাৰ ভিজিট কৰি চাব পাৰে, বহুত ডাঙৰ হয়। তো গাইছ, আগতে দাদাজনে কৈ দিছে যে ইয়াৰ মাছবোৰ ক'ৰ ক'ৰ পৰা আহে, যেনে মাদ্ৰাজ, কলিকতা, মুম্বাই আদি বহিৰাজ্যৰ পৰা আহে। আপোনালোকৰ জানিবলৈ মন নাজানে যে জাগি ৰোডৰ বজাৰখন, এই শুকান মাছৰ বজাৰখন কেনেকৈ জন্ম হ'লে মানে। চ' আগতে এই বজাৰখন শিলচৰত আছিলে, ভাৰত স্বাধীনৰ আগত মানে 1940 চনত এই বজাৰখন শিলচৰত আছিলে। তাৰপিছত ভাৰত স্বাধীন হোৱাৰ পাছত ইণ্ডিয়া পাকিস্তানৰ বিভাজনৰ সময়ত বাংলাদেশৰ ঢাকা নামৰ চহৰত এখন ডাঙৰ বজাৰ বন্ধ হৈছিল, বাংলাদেশৰ ঢাকা নামৰ চহৰত মানে এখন ডাঙৰ বজাৰ বন্ধ হৈছিল। তাৰপিছত এই বজাৰৰ প্ৰভাৱ এই শিলচৰ মানে শিলচৰ যিখন বজাৰ আছিল মানে সেই বজাৰখনতো তাৰ প্ৰভাৱ পৰিছিল, ফলত শিলচৰ বজাৰখন বন্ধ হৈ গ'ল। সেই শিলচৰ বজাৰ বন্ধ হোৱাৰ পিছত তাৰ পৰা কিছুমান বেপাৰী আহি জাগিৰোডত সৰু এখন দেওবৰীয়া বজাৰ পাতিছিল। তেতিয়া সেই তেতিয়া ৰেল লাইনৰ যোগাযোগ আছিল জাগিৰোডত, আৰু এনেকৈ মানে ব্যৱস্থা অলপ আছিল আৰু। তাৰপিছত সেই বেপাৰীবিলাক তাতে আহি পেলাই এখন দেওবৰীয়া বজাৰ পাতিছিল। তাৰ পাছত লাহে লাহে জাগিৰোডৰ দেওবৰীয়া বজাৰখনত মাছৰ বেপাৰো আৰম্ভ হ'ল, আৰু পিছত চুবুৰীয়া ৰাজ্য যেনে নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা আদিৰ পৰাও মানুহ আহি মাছৰ বেপাৰ আৰম্ভ কৰিছিল। আৰু জাগিৰোডৰ বজাৰখন উত্তৰ পূবৰ বাবে অতি গুৰুত্বপূৰ্ণ এখন বজাৰ হৈ পৰিল, আৰু ইয়াৰ পৰা শুকান মাছবোৰ বেলেগ বেলেগ দেশলৈ ছাপ্লাই হ'বলৈ ধৰিলে, যেনে ভূটান, ছিংগাপুৰ, মালয়েছিয়া আদি দেশলৈ পঠিওৱা হ'ল ইয়াৰ পৰা মানে মাছবোৰ। আৰু এতিয়া বৰ্তমান এইখনেই জাগিৰোডৰ বহুত ফেমাছ আৰু এইখন শুকান মাছৰ বজাৰখন, আৰু এছিয়া মহাদেশৰ ভিতৰতে বহুত ডাঙৰ হয়। আৰু ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকক হেৰি জাগিৰোডৰ পেপাৰ মিলৰ বিষয়ে ক'ম, আৰু পেপাৰ মিলটো বৰ্তমান বন্ধ আছে আৰু। তো গাইছ, জাগিৰোডৰ শুকান মাছৰ বজাৰৰ ওপৰত ইমানেই আছিলে, মই ইমানো নাজানো, তথাপিতো অলপ নিজে জানিবলৈ চেষ্টা কৰি আপোনালোককো জনাবলৈ চেষ্টা কৰিলোঁ। আৰু গাইছ, হেৰিটো কেনেকুৱা লাগিলে, মানে কথাবিলাক জানি কেনেকুৱা লাগিলে, কমেণ্ট ছেকশ্যনত কমেণ্ট এটা কৰি দিয়ক, আৰু যদি ভাল লাগিছে লাইক কৰি, আৰু যদি প্ৰথমবাৰ আপুনি মোৰ চেনেলটো ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, মোৰ এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ। কাৰণ তো গাইছ, মোৰ ইয়াৰ ওপৰত ইমানো জ্ঞান নাই, মই আগতেই কৈছোঁ, যদিও মানে ক'বলৈ যাওঁতে কিবা ভুল হৈছে তেনেহ'লে ক্ষমা কৰি দিব নিজৰ বুলি। তো ব'লক আৰু এতিয়া জাগিৰোডৰ ৰেলৱে ষ্টেচনটো চাওঁ, তাৰপিছত হ'ব আৰু কিবা কিবি। তো গাইছ, এই বজাৰটো বহুত ডাঙৰ, গ'লে ইফালে গ'লে আছে, সিফালে গ'লে আছে, চব কাৰণে গলি গ'লে বহুত ডাঙৰ। कौन है ये लोग, कहां से आते हैं? बहुत तेज हो रहे हो हैं। और यार मास लाख होलसेलर बिकी पड़ा है, ये वाला ट्रक बिलागत सब फोन मास लो है, वाला छोड़ी से ना होल वाला ट्रक मास लो है, से बहुत डांगर हो जा कोई एकदम अल्टीमेट हो बे, की कोबार उपन डांगर आज
সৰু পৰা ইমান ডাঙৰ হলো আজিলৈকে দেখা নাই এনেকুৱা বজাৰ চ' আজি লাইফত ফাৰ্ষ্ট টাইম দেখিছোঁ এনেকুৱা শুকান মাছৰ বজাৰ জাগীৰ ৰোড ৰেলৱে ষ্টেচন বলো ৰেলৱে ষ্টেচনৰ পৰা আহোঁ অলপ এইফালে ৰেলৱে ষ্টেচনৰ কাম চলি আছে আৰু ইয়াৰ পৰা আমাক ঘূৰি আহোঁ বলো ৰেলৱে ষ্টেচন একদম একেবাৰে একেবাৰে এতিয়া এইটো আহি পেলাই একদম বৰ্তমান একেবাৰে ওপৰ পালোহি ওপৰৰ পৰা অলপ ভিউটো চাওক জাগীৰোড ৰেলৱে ষ্টেচনৰ ভিউটো ইয়াৰ ওপৰৰ পৰা চাওক অলপ আৰু এতিয়া ৰেলৱে ষ্টেচনৰ পৰা যাওঁ আৰু তাত শুকান মাছৰ বজাৰখন আৰু অলপ এক্সপ্ল'ৰ কৰিম তাৰপিছত সেয়া আৰু যামগৈ আৰু ইয়াৰ পৰা টাটা বাই বাই দিম আৰু ইয়াকে জাগীৰ ৰোডত বাই চাই আছিলে এছিয়া মহাদেশৰ ভিতৰত সবতকৈ ডাঙৰ শুকান মাছৰ বজাৰ জাগীৰ ৰোডত সেয়া আছিলে আৰু ইয়াই এক্সপ্ল'ৰ কৰিলোঁ আৰু ইমানেই এতিয়া টু গাইজ এয়াই আছিলে এছিয়া লাৰ্জ ড্ৰাই ফিছ মাৰ্কেট চ' আজি ফাইনেলি ভিজিট কৰিলোঁ সৰুৰ পৰা শুনি আছিলোঁ কিতাপত পঢ়ি আছিলোঁ চ' আজি ফাইনেলি ভিজিট কৰি দিলোঁ তো ইয়াৰ মেইন কাৰণ ইয়াৰ ভিজিট কৰাৰ মেইন কাৰণটো হৈছে ইয়াৰ ক'ৰ পৰা ভিজিট কৰিব লাগে কেনেকৈ ভিজিট কৰিব চ' ইউটিউব ইউটিউবৰ কাৰণে ভিজিট কৰিব পাৰিছোঁ চ' যদিও মাহীহঁতৰ লগত চাইকেল লৈ আহিলোঁ হয় তেতিয়াতো ইয়াত ফিছ মাৰ্কেটত নোসোমাল হয় চ' ইউটিউবত ভিডিঅ' দিয়ব কাৰণে আজি মানে সোমাবলৈ মন গ'ল আৰু ফাইনেলি ময়ো চালোঁ আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ তো ইয়াৰ পৰা এতিয়া মই বসন্তীক ল'ম বসন্তীক লৈ কেনে টাটা বাই বাই দিম আৰু ড্ৰাই ফিছ মাৰ্কেট তো ব'লক আৰু এতিয়া বসন্তীক লৈ পেলাই যাওঁ আৰু তো ধন্যবাদ ইউটিউব আৰু লগতে আপোনালোকক আপোনালোকে ইমান মৰম আৰু ইমান আশীৰ্বাদ দি আছে চ' সেইকাৰণে বহুত বহুত ধন্যবাদ চ' আজিলৈ শুকান মাছৰ বজাৰৰ ভিডিঅ'টো ইমানটা যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে যদি আপুনি প্ৰথম পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰপিছত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাঠিবলৈ কাৰণে চ' গাইছ লগ পাম পুনৰ ঠাই লগত পুনৰ ভিডিঅ'ৰ লগত চ' গাইছ আজিকালি এদিনাকে বেছি মিলি যাব লাগে থাকিলে দিলে টাটা বাবে জয় হিন্দ ধন্যবাদ